নমস্কাৰ আপোনালোকে চাই আছে ডিজিটেল ফিলে আচাম আজিৰ ভিডিঅ'ত আপোনালোকক জনাম যে ভাৰত চৰকাৰে আধাৰ কাৰ্ডক লৈ কিনে নতুনকৈ নিয়ম জাৰি কৰা হৈছে এতিয়াৰে পৰা আপোনাৰ নিজৰ আধাৰ কাৰ্ডখন আপডেট কৰি ল'ব লাগিব সকলোৰে আধাৰ কাৰ্ডখন আপডেট কৰিবৰ কাৰণে নিজৰ নিজৰ আইডি প্ৰুফ আৰু এড্ৰেছ আপলোড কৰি ল'ব লাগিব যদিহে আপুনি এড্ৰেছ প্রুফ আৰু আই ডি প্ৰুফ আপলোড নকৰে তেতিয়াহ'লে আপোনাৰ আধাৰ কাৰ্ডখন ৰিজেক্ট কৰি দিয়া হ'ব ৰিজেক্ট কৰি দিয়াৰ পিছত আপুনি কোনো ধৰণৰ চৰকাৰী সুবিধা লাভ কৰিব নোৱাৰিব আপোনাৰ আধাৰ কাৰ্ডখন আপডেট কৰিবৰ কাৰণে এইটো ভিডিঅ' চাই থাকিব আমি ষ্টেপ বাই ষ্টেপ দেখুৱাবৰ কাৰণে চেষ্টা কৰিম আপুনি আপোনাৰ গুগল ব্ৰাউজৰ অ'পেন কৰি ইউ আই ডি আই লিখি চাৰ্চ কৰি দিব চাৰ্চ কৰি দিয়াৰ পিছত এনেকুৱা এটা এণ্টাৰফেচ দেখা দিব ফাৰ্ষ্ট লিংকটো দেখা পাব ইউ আই ডি আই ইয়াতে আপুনি ক্লিক কৰি দিব আপুনি নেক্সট লেংগুৱেজটো চিলেক্ট কৰি ল'ব নেক্সট এনেকুৱাকৈ আহি যাব ইয়াতে আপুনি মাই আধাৰ ইয়াতে আপুনি ক্লিক কৰি ইয়াতে আপুনি দেখা পাব আপডেট ডেম'গ্ৰাফিৰ ডাটা ইয়াতে আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত এনেকুৱাকৈ আহি যাব আপুনি লগ ইনত ক্লিক কৰি দিব লগ ইনত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱাকৈ আহি যাব ইয়াতে আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটো ইয়াতে কেপচাৰ্টটো ইয়াতে চাইন অৰ্টিফেট ক্লিক কৰিব চাই থাকিব আমি এণ্টাৰ কৰি আছোঁ ইয়াতে এণ্টাৰ কৰাৰ পিছত চাইন অৰ্টিফেট ক্লিক কৰি দিব আপোনাৰ ৰেজিষ্টাৰ মোবাইল নম্বৰ এটাত অ' টি পি আহিব অ' টি পি এইটো ইয়াতে এণ্টাৰ কৰিব অ' টি পিটো এণ্টাৰ কৰি লগ ইনত ক্লিক কৰি দিব লগ ইনত ক্লিক কৰাৰ পিছত অকণমান টাইম ৱেট কৰি এনেকুৱাকৈ আহি যাব আপুনি ইউ আই ডি আই ৱেবচাইটত আপুনি লগ ইন হৈ গৈছে ইয়াতে দেখা পাব ডকুমেণ্ট আপডেট ইয়াতে আপুনি ডকুমেণ্ট আপডেটত ক্লিক কৰি দিব এইটোৱে এনেকুৱাকৈ আহি যাব ইয়াতে এইখিনি আপুনি ভালদৰে পঢ়ি ল'ব পঢ়ি আপুনিটো ডাউনলোড দেখা পাব নেক্সট নেক্সটত আপুনি ক্লিক কৰি দিব আপোনাৰ ডাটাখিনি কেনেধৰণে প্ৰচেচিং হ'ব ইয়াতে দেখা দেখুৱাই যাব ডাউনত নেক্সটত ক্লিক কৰি দিব ইয়াতে আধাৰ কাৰ্ডৰ ডাটাখিনি শ্ব' হৈ যাব আই এগ্ৰী ক্লিক কৰি স্ক'ৰেল ডাউন কৰি দিব স্কুলল ডাউন কৰি দেখা পাব ইয়াতে আপুনি প্ৰুফ অফ আইডেণ্টিটি ইয়াতে এখন আপুনি আইডেণ্টিটি প্ৰুফৰ কাৰণে ডকুমেণ্টছ আপলোড কৰিব লাগিব ইয়াতে বিভিন্ন ধৰণৰ ডকুমেণ্টছ আপুনি আপলোড কৰিব পাৰে আমি পান কাৰ্ডখন চিলেক্ট কৰিছোঁ পান কাৰ্ডখন চিলেক্ট কৰি ইয়াতে আপুনি ক্লিক কৰি দিব ইয়াতে আপুনি কম্পিউটাৰৰ পৰা পান কাৰ্ডখন চিলেক্ট কৰি ল'ব আপুনি স্ক'ৰে ডাউন কৰি দিব ডাউনত দেখা পাব প্ৰুফ অফ এড্ৰেছ ইয়াতে এখন এড্ৰেছ প্ৰুফ আপলোড কৰি ল'ব লাগিব ডকুমেণ্ট আপলোড কৰিব লাগিব ইয়াতে আমি আমাৰ ড্ৰাইভিং লাইচেঞ্চ আছে সেইকাৰণে ড্ৰাইভিং লাইন্সখন চিলেক্ট কৰিছোঁ ন'টিফিকেশ্যনটো অ'কে কৰিব ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰিব নেক্সট আপুনি কম্পিউটাৰৰ পৰা ড্ৰাইভিং লাইন্স এখন আপলোড কৰি ল'ব ইয়াতে ভেৰিফিকেশ্যনটো অ'কে কৰি নেক্সটত ক্লিক কৰি দিব ইয়াতে অ'কে কৰি দিব নেক্সট ইয়াতে ক্লিক কৰিব মেক পে'মেণ্টত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত নেক্সট এনেকুৱাকৈ আহি যাব চাই থাকিব পে'মেণ্ট অপশ্যনটো শ্ব' হৈ যাব ইয়াতে বিভিন্ন ধৰণৰ পে'মেণ্ট অপশ্যন আছে আপুনি যিকোনো চিলেক্ট কৰি ল'ব পাৰে আমাৰ ক্ৰেডিট কাৰ্ড সেইকাৰণে আমি ক্ৰেডিট কাৰ্ড চিলেক্ট কৰিছোঁ ক্ৰেডিট কাৰ্ডত ক্লিক কৰি দিছোঁ নেক্সট স্ক'ৰল ডাউন কৰি ল'ব ইয়াতে আপুনি দেখা পাব কাৰ্ড নাম্বাৰ ইয়াতে কাৰ্ড নাম্বাৰটো এণ্টাৰ কৰিব ইয়াতে এক্সপাইৰী ডেটটো এণ্টাৰ কৰিব ইয়াতে চি ভি ভি নাম্বাৰটো ইয়াতে কাৰ্ডত না থকা নামটো ইয়াতে এণ্টাৰ কৰিব এণ্টাৰ কৰি ইয়াতে ক্লিক কৰি প্ৰচিডিঅ'ত ক্লিক কৰি দিব প্ৰচিডিঅ'ত ক্লিক কৰাৰ পিছত আপুনি ইয়াতে ক্লিক কৰি ল'ব চেভেন কণ্টিনিউ ছেভেন কণ্টিনিউত ক্লিক কৰাৰ পিছত আপোনাৰ বেংক একাউণ্টত যিটো মোবাইল নাম্বাৰ ৰেজিষ্টাৰ হৈ আছে সেইটো ৰেজিষ্টাৰ নম্বৰৰ এটা অ' টি পি আহিব অ' টি পিটো ইয়াতে এণ্টাৰ কৰি ল'ব অ' টি পিটো এণ্টাৰ কৰি ইয়াতে আপুনি দেখা পাব কনফাৰ্ম পে'মেণ্ট ইয়াতে আপুনি ক্লিক কৰি দেখা পাব একনলজমেণ্ট শ্লিপখন ডাউনলোড কৰি ল'ব ইয়াতে ক্লিক কৰিব ক্লিক কৰি ইয়াতে আপুনি ডাউনলোড হৈ যাব ইয়াতে ডাউনলোড কৰি চাই থাকিব ইয়াতে আপুনি দেখা পাব আধাৰ কাৰ্ডৰ ডিটেইলছখিনি ইয়াতে চ হৈ যাব নাইবা আপুনি বেক হৈ যাব আপুনি ইয়াতে টাউনত দেখা পাব ইয়াতে ক্লিক কৰিব এনেদৰে টাউনত আকৌ এক নেপখন ইয়াতে শ্ব' হৈ যাব এনেদৰে আপুনি আধাৰ কাৰ্ডখন আপডেট কৰি ল'ব পাৰিব আজিৰ ভিডিঅ'টো মানে ধন্যবাদ